হীরেণ গোহাঁইৰ নেতৃত্বৰ আন্দোলন হয় বুলিতো মইতো আজি 55 বছৰে শুনা পোৱা নাই। বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শেহতীয়া ভাষ্য। আর তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত আৰু এই ভাষ্য এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তেওঁ আন্দোলন কৰিব জেকাই দিয়া মানুহক দি পেলাই নিজে ঘৰত ব্ৰেড এণ্ড ব্ৰেকফাষ্ট কৰি বহি থাকে। আর তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত এইটোৱে সভ্য সমাজক অপমান কৰিছে। আৰু এইটো কেৱল ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ প্ৰতি অপমান নহয়, এইটো সমগ্ৰ অসমীয়া জাতিৰ প্ৰতি অপমান। ডক্টৰ হীৰেণ গোহাঁই ছাৰ সম্পৰ্কত এটা অতি নিম্নৰুচিৰ মন্তব্য আগবঢ়াইছে। ডক্টৰ হীৰেণ গোহাঁইক লৈ মুখ্যমন্ত্ৰীগৰাকীৰ এই ভাষ্যৰ পিছতে, এই মন্তব্যৰ পিছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অখিল গগৈ। মই ভাবোঁ যে ডক্টৰ হীৰেণ গোহাঁই ছাৰক যিজন মানুহে, যিজন অসমীয়াই ডুপ্লিকেট মাল বুলি ক'ব পাৰে, তেওঁ এজন অসমীয়াৰ হোৱাৰ যোগ্য নহয়, তেওঁ এজন মানুহ হোৱাৰে যোগ্য নহয়, তেওঁ মুখ্যমন্ত্ৰী হোৱাটো যোগ্য নহয়। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লুৰিণজ্যোতি গগৈ। ডক্টৰ হীৰেণ গোহাঁই ছাৰ সম্পৰ্কত এটা অতি নিম্নৰুচিৰ মন্তব্য আগবঢ়াইছে। এই তেওঁৰ যিটো বক্তব্য, এইটো এটা অতি স্থূল মানসিকতাৰ বহিঃপ্ৰকাশ। আৰু এই বক্তব্যৰ যোগেদি মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৰল নিম্নৰুচিৰ চিন্তা আৰু অসমীয়া তথা ভাৰতীয় সংস্কৃতিৰ এটা পৰিপন্থী চিন্তাৰে আৰু এটা বৰ্ণবাদী মানসিকতাৰে বক্তব্য আগবঢ়াইছে, এইটো গৰিহণাযোগ্য। আমি অসম জাতীয় পৰিষদে আমি তীব্ৰ গৰিহণা দিছোঁ। লগতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে। আৰু যেতিয়া সংবাদ মাধ্যমে সুধিছিল, সাংবাদিকে সুধিছিল কা আন্দোলন সন্দৰ্ভত আৰু লগতে ডক্টৰ হীৰেণ গোহাঁইৰ সন্দৰ্ভত, তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণে মন্তব্য কৰিছিল যে তেওঁ কোন হয়। আৰু তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত। তেওঁ কোনটো আন্দোলনত দেখিছে? কেতিয়াবা পুলিচৰ মাৰ খাই পাইছে? আজিলৈকে মই এতিয়ালৈকে দেখা নাই। বাকী চব মানুহ অসমত ক্লিয়াৰ, যি কৰে। অখিল গগৈ ভাল পালো বেয়া পালো যি কৰে চিধা কৰে, আছুৱে যি কৰে ভাল পাওঁ বেয়া পাওঁ চিধা কৰে, যুৱ ছাত্ৰ পৰিষদে চিধা কৰে, আপচুৱে চিধা কৰে, কংগ্ৰেছেও চিধা কৰে, আমিও চিধা কৰোঁ। কিন্তু তেওঁ এটা মানুহ প্ৰেছ কনফাৰেন্স কৰি পৰিৱেশটো যেতিয়া অলপ ধুঁৱলি কুঁৱলি হয় লাহেকৈ ঘৰত গৈ সোমাই দিয়ে। নিজে তেওঁ সদায় আটাইতকৈ সুৰক্ষিত জেগাটোত থাকে আৰু বেছি কষ্ট হলে আমেৰিকাত গুচি যায় জীয়েকৰ তাতে। আৰু এনেকুৱা ধৰণৰ মন্তব্যৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া হোৱাটো স্বাভাৱিক। হীৰেণ গোহাঁইৰ নেতৃত্বৰ আন্দোলন হয় বুলিতো মইতো আজি 55 বছৰে শুনা পোৱা নাই। বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শেহতীয়া ভাষ্য। আর তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত আৰু এই ভাষ্য এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তেওঁ আন্দোলন কৰিব জেকাই দিয়া মানুহক দি পেলাই নিজে ঘৰত ব্ৰেড এণ্ড ব্ৰেকফাষ্ট কৰি বহি থাকে। আর তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত এইটোৱে সভ্য সমাজক অপমান কৰিছে। আৰু এইটো কেৱল ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ প্ৰতি অপমান নহয়, এইটো সমগ্ৰ অসমীয়া জাতিৰ প্ৰতি অপমান। ডক্টৰ হীৰেণ গোহাঁই ছাৰ সম্পৰ্কত এটা অতি নিম্নৰুচিৰ মন্তব্য আগবঢ়াইছে। ডক্টৰ হীৰেণ গোহাঁইক লৈ মুখ্যমন্ত্ৰীগৰাকীৰ এই ভাষ্যৰ পিছতে, এই মন্তব্যৰ পিছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অখিল গগৈ। মই ভাবোঁ যে ডক্টৰ হীৰেণ গোহাঁই ছাৰক যিজন মানুহে, যিজন অসমীয়াই ডুপ্লিকেট মাল বুলি ক'ব পাৰে, তেওঁ এজন অসমীয়াৰ হোৱাৰ যোগ্য নহয়, তেওঁ এজন মানুহ হোৱাৰে যোগ্য নহয়, তেওঁ মুখ্যমন্ত্ৰী হোৱাটো যোগ্য নহয়। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লুৰিণজ্যোতি গগৈ। ডক্টৰ হীৰেণ গোহাঁই ছাৰ সম্পৰ্কত এটা অতি নিম্নৰুচিৰ মন্তব্য আগবঢ়াইছে। এই তেওঁৰ যিটো বক্তব্য, এইটো এটা অতি স্থূল মানসিকতাৰ বহিঃপ্ৰকাশ। আৰু এই বক্তব্যৰ যোগেদি মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৰল নিম্নৰুচিৰ চিন্তা আৰু অসমীয়া তথা ভাৰতীয় সংস্কৃতিৰ এটা পৰিপন্থী চিন্তাৰে আৰু এটা বৰ্ণবাদী মানসিকতাৰে বক্তব্য আগবঢ়াইছে, এইটো গৰিহণাযোগ্য। আমি অসম জাতীয় পৰিষদে আমি তীব্ৰ গৰিহণা দিছোঁ। লগতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে। আৰু যেতিয়া সংবাদ মাধ্যমে সুধিছিল, সাংবাদিকে সুধিছিল কা আন্দোলন সন্দৰ্ভত আৰু লগতে ডক্টৰ হীৰেণ গোহাঁইৰ সন্দৰ্ভত, তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণে মন্তব্য কৰিছিল যে তেওঁ কোন হয়। আৰু তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত।
কোনটো আন্দোলনত দেখিছে, কেতিয়াবা পুলিশে মার খাই পাইছে? আজিলেকে মই এতিয়ালৈকে দেখা নাই। বাকি সব মানুহ অসমত ক্লিয়ার, যি করে অখিল গগৈ ভাল পালো বেয়া পালো যি করে সিধা করে, আসুয়ে যি কর ভাল পাও বেয়া পাও সিধা করে, যুব ছাত্র পরিষদে সিধা করে, আপসুয়ে সিধা করে, কংগ্রেসেও সিধা করে, আমিও সিধা করো। কিন্তু তেও এটা মানুষ প্রেস কনফারেন্স করে পরিবেশ যেটা ধুলি কলি হয় লাহে কয় ঘর গিয়ে সুমাই দিয়ে নিজে সদায় আটাইতক সুরক্ষিত জায়গাট থাকে, আর বেশি কষ্ট হলে আমেরিকা গুছি যায় জিয়ে কর্তাতে। আর এনেকা ধরনের মন্তব্যের পিছতে এটা প্রতিক্রিয়া হওয়াটা স্বাভাবিক।